ছাত্ৰ ছাত্ৰীসকল কালিৰ ভিডিঅ'টোত আমি ক্লাছ টেনৰ ওৱান পইণ্ট টু লেচন লেচনৰ আমি কুৱেশ্যন নম্বৰ ওৱান কৰিলোঁ তোমালোকে নিশ্চয় বুজি পাইছা ত' আজি আমি কুৱেশ্যন নাম্বাৰ টুৰ পৰা ষ্টাৰ্ট কৰোঁ ঠিক আছে ত' কুৱেশ্যন নাম্বাৰ টুত কি দিয়া আছে আমি চাওঁ তলত অখণ্ড সংখ্যাবোৰ লখা লখাগু আৰু ঘষাও উলিওৱা ঠিক আছে আকৌ কৈছে সত্যাপন কৰা যে লখাগু পূৰণ ঘখাও সমান সংখ্যা দুটাৰ পূৰণ ফল ঠিক আছে প্ৰথম আমি লখাগু উলিয়াব লাগিল তাৰপিছত গষা উলিয়াম তাৰপিছত সত্যাপন কৰিম ঠিক আছে আজি অংকটো কৈ থৈছোঁ তোমালোকে চোৱা প্ৰথম প্ৰশ্নটো দিয়া আছে টুৱেণ্টি ছিক্স আৰু নাইণ্টি ওৱান ঠিক আছে ত' টুৱেণ্টি ছিক্সক আমি প্ৰথমতে কি কৰিলোঁ মৌলিক উৎপাদক লৈ লওঁ ঠিক আছে তো মৌলিক উৎপাদনৰ সহজ উপায় হৈছে ছুটীহৰণ কৰা ঠিক আছে টুৱেণ্টি ছিক্সক আমি ছুটিহৰণ কৰিলোঁ টুৱেণ্টি ছিক্স যিহেতু যুগ্ম সংখ্যা তেনেহ'লে কিহেদি হৰণ যাব দুইৰে হৰণ যাব তো দুই তেৰ কিমান হ'ল ছাব্বিছ হ'ল ঠিক আছে দুই পূৰণ তেৰ লিখিলোঁ ঠিক আছে তাৰপিছত সংখ্যা দিয়া আছে নাইণ্টি ওৱান হ'ল ঠিক আছে নাইণ্টি ওৱান কি হয় অযুগ্ম সংখ্যা দুইৰে নাযায় আমি চালোঁ তো তিনিৰে নাযায় কিয় কিয় নাযায় ন এক দহ হ'ল কি কৈছিলোঁ কালি অংককেইটাৰ যোগফল যদি তিনিৰে হৰণ নাযায় তেনেহ'লে সংখ্যাটো তিনিৰে নাযায় দহ হৈছে দহক তিনিৰে হৰণ নাযায় তেনেহ'লে সংখ্যাটো নাইণ্টি ওৱানক তিনিৰে হৰণ নাযায় ঠিক আছে পাঁচ চালোঁ পাঁচ থাকিলে অকল এককৰ ঘৰত শূন্য আৰু পাঁচ থাকিব লাগিল তেতিয়াই হৰণ যায় তেনেহ'লে কিহেদি হৰণ যাব সাতেদি হৰণ যাব তেওঁ সাত তেৰ গুণ একানব্বৈ ঠিক আছে আমি সাত বোৰণ তেৰ বুলি লিখিলোঁ এতিয়া চাওঁ কি ওলাব কৈছে প্ৰথম আমাক কি ওলাব কৈছে লখাগু ত লখাগু ওলালোঁ তো লখাগু ওলোৱা কেনেকৈ ওলাওঁ চাওঁ তো লখাগু মানে হৈছে লগিষ্ট সাধাৰণ গুণিতক তো গুণিতক আমি ইয়াতে লিখি থৈছোঁ পূৰণ ফল বুলি লিখি থৈছোঁ তো লগিষ্ট সাধাৰণ গুণিতক বা লখাগু উলিওৱাৰ সহজ উপায় তোমালোকক কৈ দিছোঁ আজি চাওঁ আমি এই সংখ্যা দুটা বা সংখ্যা দুটা বা তিনিটা যিমানেই দিয়া থাকে তো আমি উৎপাদক ওলোৱাৰ পিছত তাতে থকা মৌলিক উৎপাদকবিলাক আমি প্ৰত্যেকটো উৎপাদককে লিখিম ঠিক আছে ইয়াতে উৎপাদক কি কি আছে দুই সাত আৰু তেৰ ঠিক আছে তো দুই ইয়াতে এটা আছে দুই লিখিলোঁ আমি সাত আছে সাতো লিখিলোঁ আৰু তেৰ ইয়াতে যিহেতু দুটা আছে টুৱেণ্টি ছিক্সতো তেৰ আছে নাইণ্টি ওৱানতো তেৰ আছে তেনেহ'লে আমি তেৰ দুটা লিখিমনে নিলিখোঁ যিহেতু এই দুটা কি হয় সাধাৰণ হয় সাধাৰণ হ'লে আমি এটাহে লিখিব লাগিল ঠিক আছে পূৰণ কৰিলোঁ পূৰণ কৰিছে বা তোমালোকে দুই সাত গুণ চৈধ্য চৈধ্য তেৰ গুণ এশ বিৰাশী আছে ঠিক আছে তো আমি লখাও পালোঁ এতিয়া চাওঁ কষাও কষাও মানে হৈছে গৰিষ্ঠ সাধাৰণ উৎপাদক উৎপাদক মানেই আমি গম পাইছোঁ এইবিলাকক একোটা একোটা উৎপাদক বুলি কয় সাধাৰণ গম পালোঁ এইটো সাধাৰণ গৰিষ্ঠ মানে বেছি হ'ল ইয়াতে সাধাৰণ বেছি উৎপাদক কি আছে বা গৰিষ্ঠ উৎপাদক কি আছে তেনেহ'লে কি আছে অকল তেৰ আছে তেৰ এই দুটাতে তেৰহে মিলি আছে বাকী দুই আৰু সাত নাই যিহেতু সেইকাৰণে আমি গষাও কি পালোঁ তেৰ পালোঁ অকল ঠিক আছে এতিয়া আমাক পৰীক্ষা কৰিব কৈছে পৰীক্ষা বা ফলাফল আমি সত্যাপন কৰিলোঁ কি সত্যাপন কৰিব দিছে লখাগু পূৰণ গষাও সমান সংখ্যা দুটাৰ পূৰণ ফল ঠিক আছে তো লখাগু আমি কিমান পাইছোঁ ওৱান টুৱেণ্টি এইট্টি টু পাইছোঁ ওৱান এইট্টি টু পাইছোঁ হয়নে ত' ওৱান এইটি টু পাইছোঁ আৰু ঘাও কিমান পাইছোঁ তেৰ এতিয়া সংখ্যা দুটা কি আছিল টুৱেণ্টি ছিক্স আৰু নাইণ্টি ওৱান ঠিক আছে ত' ওৱান এইট্টি টু আৰু থাৰ্টিন ইনটো কৰিলে কিমান হয় তোমালোকে পূৰণ কৰি চাব পাৰা ঠিক আছে ওৱান এইট্টি টু আৰু থাৰ্টিন ঠিক আছে ওৱান এইটি টু আৰু থাৰ্টিন আমি পূৰণ কৰি চাওঁ ত' পূৰণ কৰিলে কিমান হ'ব টু থ্ৰী ছিক্স ছিক্স ঠিক আছে টুৱেণ্টি ছিক্স আৰু নাইণ্টি ওৱানকো তোমালোকে পূৰণ কৰি চাবা নিশ্চয় টু থ্ৰী ছিক্স ছিক্স হ'ব ঠিক আছে আজি ঠিক আছে এইটো হ'ল তেনেহ'লে আমি এতিয়া নেক্সট কুৱেশ্যনটো কৰি চাওঁ ঠিক আছে ত' প্ৰথম প্ৰশ্নটো আমি নিশ্চয় বুজি পালোঁ এতিয়া নেক্সট প্ৰশ্নটো চাওঁ প্ৰশ্ন দুইত কি দিয়া আছে পাঁচশ দহ আর কি দিয়ে আছে 510 দশ আর বিরানব্বই ঠিক আছে চাঁশ দশ আর নাইনটি টু বা বিরানব্বই দি আছে ঠিক আছে তিন পাঁচশ আমি প্রথম উৎপাদক উলাই ল পাঁচশো উৎপাদক ওলালে কিহেদি হৰণ যাব নিশ্চয় হৰণ যাব শূন্য আছে একঘৰ ঘৰত দুই দি হৰণ যাব দুই দি হৰণ গ'লে কিমান হ'ব দুই দুগুণ চাৰি এক থাকিল দহ হ'ল পাঁচ দুগুণ দহ আৰু ইফালে থাকিল দহ পাঁচ দুগুণ দহ ঠিক আছে দুই দুগুণ চাৰি হ'ল এক থাকিল এক হ'লে এঘাৰ হ'ল পাঁচ দুগুণ দহ ঠিক আছে ইফালে পাঁচ ঠিক আছে এতিয়া এতিয়া চাওঁ দুই দি হৰণ নাযায় তিনিদি যায়নে পাছে পাছে দহ ইফালে বাৰত তিনিৰে হৰণ যায় ষাঠি একৈশ আঠ তিনি চৌব্বিছ ঠিক আছে আৰু এইফালে পাঁচ থাকিল পোন্ধৰ ঠিক আছে এতিয়া এইটি ফাইভ এইটি ফাইভৰ কিহেদি সৰণ যায় তিনিদি নাযায় আটে পাছে তেৰ হয় যিহেতু তেনেহ'লে কিহেদি যাব পাঁচেদি যাব নিশ্চয় পাঁচ পাঁচ এগুণ পাঁচ পাঁচ হ'লে তিনি থাকিল এইফালে পাঁচ সাত গুণ পঁয়ত্ৰিছ ঠিক আছে তেনেহ'লে ষোল্ল সোতৰ ঠিক আছে সোতৰটো কি হ'ল মৌলিক সংখ্যা হয় তেনেহ'লে আমি আৰু উৎপাদক ওলাবলৈ দৰকাৰ নাই ঠিক আছে তেনেহ'লে লিখিলোঁ দুই পূৰণ তিনি পুৰণ পাঁচ পুৰণ সোতৰ ঠিক আছে এতিয়া চাওঁ নাইণ্টি টুৰ ওলালোঁ নাইণ্টি টু চাওঁ নাইণ্টি টু কাষত লিখি দিলোঁ নাইণ্টি টু ঠিক আছে নাইণ্টি টুৰ আমি ওলাই লওঁ ত' দুই দি হৰণ যাব চাৰি দুগুণ আঠ হ'ল এক থাকিল বাৰ হ'ল ছয় দুগুণ বাৰ ঠিক আছে আকৌ দুই দি হৰণ যাব দুই দুগুণ চাৰি তিনি দুগুণ ছয় ঠিক আছে তেইছ এতিয়া চাওঁ তেইছ সংখ্যাটো তো তেইছ সংখ্যাটো মৌলিক সংখ্যা হয় হৰণ নাযায় তেনেহ'লে আমি লিখিলোঁ দুই পূৰণ দুই পূৰণ তেইছ ঠিক আছে এতিয়া আমাক কি ওলাব দিছে লা গু ঠিক আছে লখাও কি হ'ব চাওঁ তো দুই ইয়াতো আছে দুই ইয়াতো আছে ঠিক আছে ত' দুই ইয়াতো আছে বিৰান্নম্বৈত আৰু পাঁচশ দহতো দুই আছে তেনেহ'লে আমি দুই কোনটো ল'ম চাওঁ ওপৰতো নলওঁ দুই য'ত বেছি থাকে তেনেহ'লে সেইটো ল'ম ঠিক আছে দুই পুৰণ দুই লিখিলোঁ সেইটো নলওঁ তাৰপিছত চাওঁ কি আছে তিনি আছে হ'ল তিনি এটা আছে তিনিও লিখিলোঁ তাৰপিছত পাঁচ আছে পাঁচ লিখিলোঁ তাৰপিছত কি আছে সোতৰ আছে ঠিক আছে সোতৰ সোতৰ লিখিলোঁ তাৰপিছত কি আছে তেইছ আছে টুৱেণ্টি থ্ৰী ঠিক আছে লিখিলোঁ এইটো হ'ব আমাৰ লখাগু ঠিক আছে এইটো পূৰণ কৰিলে আমি লখাগু নিশ্চয় পাম তাৰপিছত গ খাও ঠিক আছে গ খা ও গখাও গষাও কি হ'ব চাওঁ তো কমন চাব লাগিল সাধাৰণ বা মিলি থকা দুই আছে প্ৰথম দুই লিখিলোঁ তিনি নাই আৰু এই দুইৰ নাই পাঁচৰ নাই তেইছৰ নাই তেনেহ'লে আমাৰ কি হ'ব অকল দুই হ'ব গষা ঠিক আছে এতিয়া সত্যাপন কৰিব কৈছে সত্যাপন সত্যাপন বুলি লিখিলোঁ ঠিক আছে সত্যাপনত কি কৈছে লখাগো পূৰণ ল খাগো পূৰণ গ খা ও সমান সংখ্যা দুটাৰ পূৰণ ফল সংখ্যা দুটাৰ পূৰণ ফল ঠিক আছে পূৰণ ফল ঠিক আছে তো সংখ্যা দুটাৰ পূৰণ ফল চাওঁ লখাগু কি পাইছিলোঁ চাওঁ লখাগু পাইছিলোঁ আমি লখাগুটো ওলাই লওঁ পূৰণ কৰিলে কিমান হ'ব চাওঁ ইয়াতে দুই তিনি পাঁচ আছে সোতৰ আছে চাওঁ দুই আছে তিনি আছে পাঁচ আছে সোতৰ আছে আৰু এইফালে বেছি তেইছ আৰু আৰু এটা দুই আছে ঠিক আছে তেইছো আছে আৰু দুই আছে তোমালোকে পূৰণ কৰিছাবা নিশ্চয় এইটো পূৰণ কৰিলে কিমান হ'ব টু থ্ৰী ফ'ৰ চাওঁ ঠিক আছে তেনেহ'লে লখাও কিমান হ'ব টু থ্ৰী ফ'ৰ ছিক্স জিৰ' ঠিক আছে তেনেহ'লে ঘখাও আমি কিমান পালোঁ দুই টু থ্ৰী ফ'ৰ ছিক্স জিৰ' লখাব পালোঁ গষাও কিমান পালোঁ দুই আৰু সংখ্যা দুটা কি আছিলে ফাইভ ওৱান জিৰ' ইন টু নাইণ্টি টু ঠিক আছে এতিয়া দুইৰে পূৰণ কৰা মানে দুগুণ কৰা ঠিক আছে শূন্য হ'ব ছয় দুগুণ বাৰ ইফালে এক হ'ল চাৰি দুগুণ আঠ একে ন হ'ল তিনি দুগুণ ছয় একে সাত হ'ব দুই দুগুণ চাৰি হ'ব ফ'ৰ চেভেন নাইন টু জিৰ' ঠিক আছে এই দুটাও পূৰণ কৰিলে ফ'ৰ চেভেন নাইন টু জিৰ' নিশ্চয় হ'ব ঠিক আছে চাওঁ এতিয়া নেক্সট তিনি নম্বৰ প্ৰশ্নটো আমি চাওঁ ঠিক আছে নেক্সট তিনি নম্বৰ প্ৰশ্ন চাওঁ আমি পতাপত কৰোঁ তিনি নম্বৰ প্ৰশ্নটো তিনি নম্বৰ প্ৰশ্নটো আমাক কিমান দি আছে থ্ৰী থ্ৰী ছিক্স দিয়া আছে আৰু কি দিয়া আছে আর দিয়া আছে কি ফিফটি ফোর ঠিক আছে থ্রি থ্রি সিক্সর আমি উৎপাদক ওলালো তোমালে উৎপাদক ওলাই লবা মানে সোনকালে সালে কয়ে দো থ্রি থ্রি সিক্সর উৎপাদক কি হব দুই দি যাব দুই একুণ দুই ছয় দুগুণ বার আট দুগুণ ষোলো হব আকো দুই যাব আট দুগুণ ষোলো চার দুগুণ আট হব দুই রিশ হবো দুইরে একুশ হব তিন আর সাত হব তিন সাত গুণ একুশ ঠিক আছে তোমালে এক দুই তিন চারিটা আছে টু কেটা আছে চারিটা আছে ঠিক আছে তাৰপিছত তিনি পুৰণ সাত ঠিক আছে ফিফটি ফ'ৰ তোমালোকে ফিফটি ফ'ৰ আকৌ কৰি চাবা ফিফটি ফ'ৰ সোনকালে সোনকালে মই কৰিছোঁ দুই দুগুণ চাৰি আৰু এইফালে থাকিল চৈধ্য সাত তিনি ন হ'ব তিনি তিনি হ'ব ঠিক আছে দুই পোৰণ তিনি পোৰণ তিনি পুৰণ তিনি ঠিক আছে এতিয়া ল খা কি হ'ব লখাগু কি হ'ব চাওঁ লখাগু কি হ'ব লখাগুকু অলপ আগতে কি কৈছিলোঁ যে য'ত যোনটো মৌলিক উৎপাদক বেশি থাকে এই লিখিম ইয়াতে দুই এটা আছে ইয়াতে কেটা আছে চাইটা তিন আমি চারিটা তো লিখিম বাকি তলর তো ঠিক আছে পিছত তিনি এটা আছে ইয়াতে ইয়াতে দুটা আছে না তিনটা তিনটা আছে সরি তো তিনটা লিখিব লাগিল থ্রি 3 থ্রি পিছত হাত অকল এটা আছে হাত লিখিলোঁ ঠিক আছে এতিয়া চাও চখাবু পূরণ কৰিলোঁ আমি লখাবু কিমান পাও। লো পূরণ কৰিলে আমি নিশ্চয় 3024 জিরো ঠিক আছে তোমালকে পূরণ করেছাবা ঠিক আছে তোমালোকে থ্ৰী জিৰ' টু থ্ৰী জিৰ' টু ফ'ৰ নিশ্চয় পাবা তাৰপিছত গষাও চাওঁ গষা অ' ঠিক আছে গষাও সমান কি হ'ল গষাও চাওঁ দুই মিলি আছে দুই লিখিলোঁ তিনি এটা আছে এটা ইয়াতে তিনি মিলি আছে তিনি এই টো আৰু এই তিনি মিলি আছে তিনি লিখিলোঁ ঠিক আছে তেনেহ'লে কিমান হ'ব ছিক্স হ'ব বাকী তিনি মিলি থকা নাই বা সাত মিলি থকা নাই তেনেহ'লে আমি গষাও কি পালোঁ ছয় পালোঁ ঠিক আছে সত্যাপন কৰোঁ সত্যাপন সত্যাপন কি আছিল নিলিখোঁ মই তো কি আছে লখাগু লখাগু পূৰণ গষাগো গষাও সমান কি সংখ্যা দুটাৰ পূৰণ ফল ঠিক আছে সংখ্যা দুটাৰ পূৰণ ফল পূৰণ ফল ঠিক আছে সংখ্যা দুটাৰ পূৰণ ফল এটা লিখি ল'বা লখাগু আৰু গোখা অঁ ঠিক আছে তো লখাগু কিমান পালোঁ থ্ৰী জিৰ' টু ফ'ৰ পালোঁ 3042 জিরো টু ইন্টু আমি কিমান পাইছো থ্রি টু ছয় পাইছো গাও ইফালে আছে আমার সংখ্যা তিনি তিন তিন ইন্টু ফিফটি ফোর ঠিক আছে তো পূরণ করেছাও তো কিমান পাও আমি ঠিক আছে তিন এই দুটা পূরণ কৰিলে কিমান হব ওয়ান এইট ওয়ান ফোর ফোর হবো নিশ্চয়ই চাবা এি ফ'ৰ ঠিক আছে এতিয়া চাওঁ আমি কুৱেশ্যন নাম্বাৰ থ্ৰী ঠিক আছে চাওঁ কুৱেশ্যন নাম্বাৰ থ্ৰী কি কৈছে আমাক কুৱেশ্যন নাম্বাৰ থ্ৰীত কোৱা কোৱা হৈছে যে মৌলিক উৎপাদীকৰণৰ পদ্ধতিৰে তলৰ অখণ্ড সংখ্যাবোৰৰ লখাগু আৰু গষাও উলিওৱা ঠিক আছে ত' মৌলিক উৎপাদো ওলাব লাগিল আৰু লখা লখাগু আৰু গষাও উলিয়াব লাগিল ঠিক আছে আমি আগৰ সংখ্যাটো বা আগৰ অংশবোৰ যেনেকৈ কৰিলোঁ ঠিক সেইদৰে আমি কৰিম বেলেগ আমি উপা পদ্ধতি ব্যৱহাৰ নকৰোঁ ঠিক আছে প্ৰথম সংখ্যাটো আমাক দি আছে বা প্ৰথম প্ৰশ্নত দিয়া আছে বাৰ আৰু কি দি আছে পোন্ধৰ আৰু একৈছ দিয়া আছে ঠিক আছে ইয়াতে তিনিটা দিয়া আছে আগৰবিলাক দুটা দুটা দিয়া আছিল ঠিক আছে তো কি আছে বাৰ পোন্ধৰ আৰু একৈছ ঠিক আছে তেনেহ'লে উৎপাদক আমি ওলাই লওঁ ইয়াত আমি ডাইৰেক্ট উৎপাদক উলিয়াব পাৰিম বাৰৰ কি হ'ব দুই পূৰণ দুই পূৰণ তিনি হ'ব নিশ্চয় দুই দুই আৰু তিনি এইকেইটা কি হয় মৌলিক সংখ্যা হয় ঠিক আছে চাৰি তিনি বাৰ হ'ল নেক্সট পোন্ধৰ পোন্ধৰৰ কি হ'ব তিনি পোৰণ পাঁচ হ'ব পাঁচ হৈছে তো একৈছ কি হ'ব তিনি পোৰণ সাত ঠিক আছে এতিয়া লখা ইয়াতে মই লখা গু ওলালোঁ লখা গু আগতে কৈছে লখাগু কি কেনেকৈ ওলাইছিলোঁ চাওঁ প্ৰথম আটাইতকৈ সৰু মৌলিক সংখ্যা ইয়াতে কি আছে দুই আছে দুই ইয়াতে আছে তলত নাই তলতো নাই ঠিক আছে দুই ইয়াতে দুটা আছে তেনেহ'লে দুটাই লিখিব লাগিল নেক্সট আমি চাওঁ তিনি আছে তিনি ইয়াতে আছে ইয়াতো আছে ইয়াতো আছে প্ৰত্যেকতে এটা এটা আছে তেনেহ'লে এটা লিখিব লাগিল যিহেতু সাধাৰণ হয় তাৰপিছত চাওঁ কি আছে পাঁচ অকল আছে পাঁচ এটাও লিখিলোঁ সাত অকলে আছে তো সাত লিখিলোঁ ঠিক আছে এতিয়া লখাব পূৰণ কৰিলে কিমান হয় চাওঁ আমি পূৰণ কৰি চাওঁ ঠিক আছে চাওঁ পূৰণ কৰি চাওঁ দুই দুগুণ চাৰি চাৰি দুগুণ বাৰ বাৰ পাঁচগুণ কিমান হয় হাতী হাতী সাতগুণ কিমান হ'ব চাৰিশ বিছ ঠিক আছে তাৰপিছত গষাও চাওঁ গ খা পিক আছে তো গষাও কি হয় চাওঁ তো মিলি থকা আমি চাব লাগিল ইয়াতে মিলি থকা কি আছিল আমি অকল তিনি পাইছিলোঁ মিলি থকা বাকী মৌলিক উৎপাদকবিলাক মিলি থকা নাই তেনেহ'লে ঘসাও কিমান হ'ব তিনি হ'ব ঠিক আছে তেনেহ'লে তোমালোকে নিশ্চয় অংকবিলাক বুজি পালা আজির ভিডিওটি ইমানতে সামরো থ্যাংক ইউ